জংকাৰী জংকাৰী এত দেখি কৰি নেই কত কক মাৰি দেৱতাৰ হেনাৰ নিত মাংস গিলি বাহু তুলি উচুকে পোৱা ৰয় কিল কিলি আকাশ ঢাকিলা মেঘে গৰ্জয় পাৰ নমনি বিদিশ দিশ দেখি অন্ধকাৰ হে ৰাম বিজুলি চমক মাৰে ব্ৰজৰ প্ৰহাৰ ত্ৰিদশ সেনা কহবে কৰে মহকি মূৰ দহু দিশে শুনিয় প্ৰজাৰ হাহাকাৰ মৰু মৰু আমাৰ মেলিল মহামাৰ কিহে বা আমাক খাই নৰাখকে কৈত আছাত্ৰী জগত পতি মহাদেৱ কৈক গৈলা কাৰ্তিক গণেশ সেনাপতি দশ দিগ পালকৈত আশাহুৰপতি ৰাম আপদত পৰিলো বে পাঙে যাই প্ৰাণ সংকট সময়ে সবে কৰা পৰিত্ৰাণ আমাক মাৰাই হেতু শত্ৰুৰ হাতত একলে থাকিবা কিবা সুখে যে স্বৰ্গত কৈৰ বাপ ভাই আশা পৰি চেহেৰা চাওঁ ৰাখন্তা নাহি কেইজন মকলা হাগি যাওঁ এহি মতে সেনা গলে কৰে আৰ্তনাদ ইন্দ্ৰ আদি দেৱতাৰ পৰম বিষাদ ৰাম দশ দিগ পালকবে হুয়ায়ে কথা ন কৰন্ত্ৰ প্ৰহাৰয় সংখ্যাত দিব্যবান সজি আছে দৈত্যেশ্বৰে ঘূৰত হৰ মায়া দেৱতাৰ হৰে গয়া নুচুয় কায়া নিষ্ফল যে হুয়া পৰে মাতিত দেখি দেৱগণ ভৈল ভয়ে হচকিত নাহি শ্ৰুতি বুদ্ধি জ্ঞান ব্ৰিবল চপৰায় কিবা কৰিবন্ত খুজি নপান্ত উপায় ৰাম পৰিলো দৈত্যৰ হাতে জানিলো নিশ্চয় পলানো নযায় আজি মিলিল সংশয় হত বুদ্ধি হুয়া পাছে সবে দেৱগণে মাধৱৰ চৰণত পকিলো শৰণে প্ৰাণৰ সংকট ভৈল ইবা ৰয়া আমাৰ অনাথৰ নাথ হৰি কৰি উদ্ধাৰ তুমি শেষুৰহিত দেৱ তাৰ পিতা মাতা বিপদৰ বান্ধৱ মিখে প্ৰাণ দাতা ৰাম তোমাৰে খে গহে কৰো দানৱ কৰণ পৰিলো বিপাংগে প্ৰভু
মিলিল মৰণ তুমি বিনে নিষ্ঠাৰ কৰন্তা নাহিয়ান ত্ৰাহি ত্ৰাহি হৰি কৰে উক পৰিত্ৰাণ এহি বুলি দেৱগণে কৰন্ত ক্ৰন্দন হৰি সুমৰন্ত মাত্ৰ নাহি কিছু আন হেন হৰি নাৰায়ণ প্ৰভু কৃপাময় ভকতৰ দেখি দুখ নহহে হৃদয় কৰে চক্ৰ ধৰি হৰি চৰি গৰুড়ত আঠে বেঠে আখি ভৈলা তহিতে বেকত হে ৰাম কমল লোচৰু বদন মণ্ডল ও ক্ষীৰ কীৰ্তি কনে মকৰ কুণ্ডল হিত বস্ত্ৰে শুভে আতি শ্যাম শৰীৰ ও সজল জল দে যেন বিজুলি খুঠিৰ কণ্ঠত কৌষ্ঠৱ মণি নৱ সূৰ্য জ্বালা আজানু লম্বিত গলে জলে বনমালা হৃদয়ত শুভে দিব মুকুতাৰ হাৰ আঠখান বাহু অলংকাৰ জাতিস্কাৰ শংখ চক্ৰ গদা পদ্ম আঁকি চম্ৰবান সাৰংঘ ধনুক ধৰি ভৈল বিদ্যমান প্ৰকাশক অনন্ত হৰি গৰুড়ত উঠি মেৰুত উদিত যেন সূৰ্য এক কোটি ৰাম দেৱ বিদ্যমানে দেখি মাধৱৰ কায়া তেখনে অদৃশ্য ভৈলা অসুৰৰ মায়া ফেৰিল আন্ধাৰ যেন সূৰ্যৰ কিৰণে দক্ষু দিশ প্ৰসন্ন দেখিল দেৱগণে ৰাম লভিলে চেতন যেন নিৰ্দাহন্তে জাগি দুনাই সমৰ্থ ভৈলো দানৱ লাগি মাধৱক দেখি আনন্দে দেৱতাৰ পৰি পৰি ভূমিত কৰন্ত নমস্কাৰ ৰাম সৰ্বনাশ ভৈলো হন্তে আজিৰ প্ৰমাদে এৰাইলো দুৰ্গতি প্ৰভু তোমাৰ প্ৰসাদে তলৈক ঈশ্বৰ পাইলো তোমাক সহায়ী আছো দানৱ মৰণ কোনাই ভয়ী এহি বুলি ৰঙে দেৱে কৰি সিংহ নাদ বাৱে ঢাক ঢোল ভেৰি দুন্দুভি বদ মৃদংগ গোমুখ শংখ তবল কুবাৱে অনেক তৰ্জন কৰি দানৱ কৌধাৱে ৰাম হৰি কস্মৰণে নিষ্ঠ ৰিল দেৱগণ
হৰি সুমৰণে সৰ্ব বিপদ মোচন হৰিৰ কীৰ্তনে ঘূৰ সংসাৰ কটৰি হেন জানি সৰ্বজনে বোলা হৰি হৰি দেৱৰ উৎসাহবাতি দত্তৰ বিষাদ দেখি কালনে মিতে জিলে কহিংহ নাদ সিংহত চৰিয়া হুল ধৰিম সাকুপে মাধৱ কধাই লবিৰে পৰম ইয়াতুপে কৃষ্ণ গৰ্জন্তে যায় কালনে মিৰাগী তুমি হে গোবিন্দ হব দেৱতাৰ ঘাগী হে ৰামে দানৱ কুলৰ তুমি অনৰ্থৰ মূল আজি মান সাৰু বোলে প্ৰহাৰিলা ফুল মাধৱে দেখন্ত পৰে গৰুৰ স্কন্ধে কৃষ্ণ চাম্পদিয়া হুল গোট ধৰিল প্ৰবন্ধে ৰাম উলতাই হুল খানি লন্ত বন মালি বাহনে সহিতে ধৰিলা অখুৰ কহালি ৰাম মৰিলে ককালনে মি আপোনাৰ খুলি জোকাৰ দিলন্ত দেৱে জয় জয় বুলি হে ৰামে বাৱে বাদ্য ভণ্ড দেৱে কম্পে কুৰ্মস্থলী শুনি মালি সুমালি ক্ৰোধত গৈলাও জলে আমি ভয়ংকৰ সৰ্পবাহ নত দুয়ো চৰি কৃষ্ণ ধনু ধৰি মাধৱক ধাইলা দৰা দৰি এই অসংখ্যাত খুৰহৰ প্ৰহাৰিলা চুতে গৰুৰে চিন্দিল তৃণ সম কৰি থোতে ৰামে চাম্পদিয়া গিলি লবা হন মহাসৰ্প ভূমিত পৰিল দুয়ো দৈত্যহত দৰ্প এই ধনু এৰি মুদ গৰ ধৰিয়া দুয়ো বীৰ মাধৱ কৌধাইলা কোপে কম্পিত শৰীৰ ৰাম গোবিন্দ দেখন্ত দুই দৈত্যয়াখে খেদি চক্ৰহানি পথতে পেলাইলা হিৰচেদি